বন্ধুসকল পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক আৰু এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম 5G ছাৰ্ভিচেছ যোনটো নতুনকৈ লঞ্চ কৰা হৈছে আমাৰ অসমত। আমাৰ মাননীয় CM হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নতুনকৈ 5G ছাৰ্ভিচেছ লঞ্চ কৰিলে অসমৰ ভিতৰত। চ' বহুতৰ মাজত এটা কনফিউজন ক্ৰিয়েট হৈছে, চবে কৈ আছে যে এইটো প্ৰথমবাৰৰ বাবে 5G ছাৰ্ভিচ লঞ্চ কৰা হৈছে অসমত, কিন্তু নহয়, আগতেও 5G ছাৰ্ভিচেছ অসমত লঞ্চ কৰা হৈছিল। তাৰ ওপৰতো মই ক'ব বিচাৰোঁ, বহুতৰ এইটোও কনফিউজন হৈ আছে, চবে কৈ আছে এইটো জিঅ' 5G ছাৰ্ভিচ, বাট নহয়, এইটো ট্ৰু জিঅ' 5G ছাৰ্ভিচ হয়। দুটাৰ মাজত এটা ডিফাৰেঞ্চ আছে। আৰু ট্ৰু জিঅ' 5G ছাৰ্ভিচৰ ভিতৰত কি এড-অনছ মানে কি আপোনালোকৰ আৰু বেনিফিট দিব। জিঅ' ট্ৰু 5G ছাৰ্ভিচৰ ভিতৰত বহুতকেইটা বেনিফিট লৈ আনিছে আম গ্ৰাহকৰ বাবে। চ' সেই চৰ্চাকেইটাও আমি আজি এইটো ভিডিঅ'ত কৰিম। চ' বহুত কথা আপোনালোকে জানিবলৈ পাব এই ভিডিঅ'টোৰ পৰা। মোৰ নাম ৰজত পল আৰু মই আপোনালোকক স্বাগতম জনাইছোঁ ষ্টাডি ইনচাইডলৈ। লেটছ বিগিন দ্য ভিডিঅ'। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই আপোনালোকক ক'ব বিচাৰিছোঁ, যদি আপোনালোকে আমাৰ ষ্টাডি ইনচাইডৰ অফিচিয়েল হেণ্ডেলছবোৰ ফ'ল' নাই কৰা, দেন কাইণ্ডলি প্লিজ ফ'ল' দ্য হেণ্ডেলছ। তাৰ ওপৰঞ্চিও মই ক'ব বিচাৰিছোঁ, যদি আপোনালোকে আমাৰ ষ্টাডি ইনচাইডৰ APSCৰ বাবে যোনটো কোৰ্চ সেইটো জইন নাই কৰা, দেন কাইণ্ডলি প্লিজ এনৰোল। আৰু তাৰ ওপৰতেও যদি আপোনালোকে আমাৰ ASRLM আৰু APDCৰ ওপৰত যোনটো কোৰ্চ হয় সেইটো জইন নাই কৰা, দেন কাইণ্ডলি প্লিজ ভিজিট আৱাৰ এপ এণ্ড জইন দ্য কোৰ্চ। চ' নাও লেটছ গেট বেক টু দ্য ভিডিঅ'। চ' আমাৰ মাননীয় CM হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জিঅ' ট্ৰু 5G ছাৰ্ভিচেছ নেটৱৰ্ক মুকলি কৰি দিলে আমাৰ অসমবাসীৰ বাবে। বাট এতিয়ালৈকে এইটো গুৱাহাটীৰ কাৰণে সীমিত থাকিব, তাৰপিছত লাহে লাহে এইটো বেলেগ বেলেগ চিটিজলৈও আৰম্ভ কৰা হ'ব। কিন্তু এই 5G ছাৰ্ভিচেছটো জিঅ' যোনটো প্ৰভাইড কৰি আছে আমাক, এইটো প্ৰথমবাৰৰ বাবে আমাৰ 5G ছাৰ্ভিচেছ নহয় যোনটো অসমত আহিছে। তাৰ আগতেও আমাৰ অসমত 5G ছাৰ্ভিচেছ ষ্টাৰ্ট কৰিছিলে। লাষ্ট ইয়েৰ আপোনালোকে ইয়াতে আৰ্টিকেলৰ জৰিয়তে চাবলৈ পাইছে, এয়াৰটেলে লঞ্চ কৰিছিলে 5G ছাৰ্ভিচেছ অসমৰ ভিতৰত। এয়াৰটেল আছিল আমাৰ প্ৰথম অপাৰেটৰ নৰ্থ ইষ্টৰ ভিতৰত যোনটো ষ্টাৰ্ট কৰিছিল 5G ছাৰ্ভিচেছ। আৰু আমি যদি ক'ব যাওঁ যে নৰ্থ ইষ্টৰ ভিতৰত প্ৰথম ষ্টেট কোনটো যোনটো ষ্টাৰ্ট কৰিছে 5G ছাৰ্ভিচেছ মানে লঞ্চ কৰিছিলে 5G ছাৰ্ভিচেছ, তেতিয়াহ'লে আমাৰ ক'ব লাগিব মণিপুৰ। মণিপুৰৰ ইম্ফালত প্ৰথমবাৰৰ বাবে 5G ছাৰ্ভিচ লঞ্চ কৰা হৈছিল। আৰু কোনে লঞ্চ কৰিছিল? এয়াৰটেলে লঞ্চ কৰিছিল। চ' আমি যেতিয়া 5G ছাৰ্ভিচেছৰ ওপৰত কথা পাতি আছোঁ, আমি এবাৰ গ্ল'বেলি চাই লওঁ যে পৃথিৱীৰ ভিতৰত কিমানকেইটা দেশ আছে যোনকেইটা দেশৰ ভিতৰত অলৰেডি 5G ছাৰ্ভিচেছ ষ্টাৰ্ট হৈ গ'ল। চ' আপোনালোকে শ্বক হৈ যাব এইটো শুনিবলৈ, বাট আমাৰ আগত অলৰেডি 69টা কাণ্ট্ৰিজ 5G ছাৰ্ভিচেছ লঞ্চ কৰি পেলাইছিলে। আপোনালোকে আৰ্টিকেলৰ জৰিয়তে চাবলৈ পাব CNBC TVৰ। ইয়াতে লিখা আছে, ইণ্ডিয়া জইনছ দ্য লিষ্ট অফ এৰাউণ্ড 70 কাণ্ট্ৰিজ that have already provided 5G services in their country. So 5G servicesৰ ভিতৰত আমাৰ ইণ্ডিয়া এতিয়াও বহুত পিছ পৰি আছে। চাইনা, USA, চাউথ কোৰিয়া, জাপান, নেদাৰলেণ্ডছ, ফিলিপিনছ এইবোৰ কাণ্ট্ৰি অলৰেডি 5G ছাৰ্ভিচেছ ষ্টাৰ্ট কৰি মেলি অলৰেডি ৰোল আউট কৰিছে গোটেইকেইটা চিটিত। যদি আমি চিটিজ আৰু টাউনৰ হিচাপত চাব যাওঁ যে কোনকেইটা কাণ্ট্ৰিৰ ভিতৰত আটাইতকৈ বেছি চিটি আৰু টাউন কানেক্টেড হৈ আছে 5G ছাৰ্ভিচেছৰ লগত, তেতিয়াহ'লে আমি ইয়াতে ষ্টেটিষ্টাৰ ৰিপৰ্টৰ হিচাপত চাবলৈ গ'লে চাইনাৰ ভিতৰত আটাইতকৈ বেছি চিটি কানেক্টেড হৈ আছে 5G ছাৰ্ভিচেছৰ লগত 356টা, ইউনাইটেড ষ্টেটছৰ 296, ফিলিপিনছৰ 98, চাউথ কোৰিয়াৰ 85, কেনেডাৰ 84, স্পেইন 71, চাউদি এৰেবিয়াৰো অলৰেডি কানেক্টেড হৈ আছে 48টা চিটিৰ। চ' সেইটো হিচাপত চাব গ'লে আমাৰ ইণ্ডিয়া বহুত পিছ পৰি আছে। এতিয়া বৰ্তমান ফাৰ্ষ্ট ফেজত ইণ্ডিয়া অনলি 13খন চহৰে কানেক্ট কৰিব 5Gৰ লগত। তাৰপিছতো আছেই বাৰু আৰু ডাঙৰ ডাঙৰ চহৰখিনি। চ' এইবোৰ যোনবোৰ এতিয়া কানেক্ট কৰিব সেইবোৰ হ'ল অকল মেট্ৰপলিটন চিটিজ। তাৰপিছত A টায়াৰ চিটিজ আছে, B টায়াৰ চিটিজ আছে। আৰু যদি আমি এই প্ৰশ্নটো কৰোঁ কোনটো কাণ্ট্ৰি আটাইতকৈ প্ৰথমবাৰৰ বাবে 5G ছাৰ্ভিচেছ লঞ্চ কৰিছিলে, চ' সেইটো হ'ব উত্তৰ চাউথ কোৰিয়া। চাউথ কোৰিয়া প্ৰথমবাৰৰ বাবে 5G ছাৰ্ভিচেছ লঞ্চ কৰিছিলে গোটেই পৃথিৱীৰ ভিতৰত। আৰু এই ছাৰ্ভিচেছটো লঞ্চ কৰাৰ কাৰণে চাউথ কোৰিয়াক হেল্প কৰিছিল এৰিকছন নামৰ এটা কোম্পানী। ছুইডেনৰ এটা কোম্পানী আছে এৰিকছন, আপোনালোকে আগতে ইউজ কৰিছে ছনী এৰিকছনৰ ৱাকমেন। চ' সেই এৰিকছন কোম্পানীটোৱে লঞ্চ কৰিছিল চাউথ কোৰিয়াত 5G ছাৰ্ভিচেছ। চ' এতিয়া আমি আকৌ পুনৰ ঘূৰি আহিম আমাৰ অসমলৈ, মানে আমাৰ জিঅ' ট্ৰু 5G ছাৰ্ভিচেছৰ ভিতৰত কি ছাৰ্ভিচেছ দিব মানুহক, কি বেনিফিট দিব, এইটো আমি এতিয়া জানিম। ত' এই ছাৰ্ভিচেছটো বহুত হেল্প কৰিব হেল্থ কেয়াৰৰ কাৰণে, মানে মেডিকেল বেনিফিটছ বহুত আছে ইয়াতে। বিকজ এই ট্ৰু জিঅ' ছাৰ্ভিচেছৰ লগত এটা বেনিফিট যোনটো এড কৰিছে সেইটো হ'ল জিঅ' কমিউনিটি ক্লিনিক মেডিকেল কিট। তাৰ লগতে এড কৰিছে ৰিভলিউচনাৰী AR/VR ডিভাইচ, জিঅ' গ্লাছ। এইবোৰ চব এটা পেকেজ হিচাপত আহিছে জিঅ' ট্ৰু 5G ছাৰ্ভিচেছৰ লগত। আৰু এই ছাৰ্ভিচকেইটা প্ৰভাইড কৰিব স্মাৰ্ট হেল্থ কেয়াৰ চলিউশ্যনছ। আৰু সেই স্মাৰ্ট হেল্থ কেয়াৰ চলিউশ্যনছবোৰ কি যেনেকৈ টেলি ৰেডিঅ'লজি, কানেক্টেড এম্বুলেন্স, ক্লিনিক ইন দ্য বেগ। ক্লিনিক ইন দ্য বেগটো বহুত ডাঙৰ বস্তু, বিকজ জিঅ' এনেকুৱা এটা এপ লঞ্চ কৰি আছে যোনটোৰ ভিতৰত আপোনালোকে ডাইৰেক্টলি ডক্টৰৰ লগত কানেক্ট কৰিব পাৰিব, মেডিকেল ইনপুট ল'ব পাৰিব, আপোনাৰ কিবা এটা বেমাৰ হৈছে আপুনি ডক্টৰৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব। চ' সেইবোৰ ট্ৰু জিঅ' 5G ছাৰ্ভিচেছৰ আণ্ডাৰত। আৰু ছেইম বস্তু ইয়াতে আমাৰ মাননীয় CMও জনাইছে, তেখেতে জনাইছে ক্লিনিক ইন দ্য বেগ যোনটো এপ লঞ্চ কৰা হ'ব বা যোনটো ছাৰ্ভিচেছ লঞ্চ কৰা হ'ব ক্লিনিক ইন দ্য বেগ, এইটো বহুত হেল্প কৰিব আমাৰ গ্ৰাছ ৰুট হেল্থ ৱৰ্কাৰ্ছ আৰু আশা ৱৰ্কাৰ্ছৰ কাৰণে। আৰু আমাৰ আশা শ্ৰমিকবিলাকৰ বাবে, আমাৰ আশা শ্ৰমিকবিলাক ঘৰত ঘৰত গৈ মেলি পলিঅ' ড্ৰপছ দিয়ে, মেডিচিন দিয়ে, ভেকচিনেশ্যনৰ কাৰণে বহুত হেল্প কৰিছিল। চ' তেখেতক বহুত হেল্প কৰিব এই ক্লিনিক ইন দ্য বেগ যোনটো ছাৰ্ভিচেছ লঞ্চ কৰিব জিঅ' থ্ৰু জি। চ' এইটো এটা সৰু ক্ৰিস্প ভিডিঅ' আপোনালোকৰ আগত মই আনিব চেষ্টা কৰিলোঁ। এইটোত সৰু সুৰাকৈ বহুত ইনফৰমেশ্যন সোমাই আছে আৰু যাৰ মিছকনচেপশ্যন আছিলে 5G ছাৰ্ভিচেছ লৈ মেলি, কেতিয়া 5G ছাৰ্ভিচেছ লঞ্চ হৈছিলে অসমত, চবে ভাবি আছে এইটোৱে প্ৰথমবাৰৰ বাবে লঞ্চ হৈছে।
চ' তেনেকুৱা নহয়। চ' বিদায় লৈছোঁ মই আপোনালোকৰ আগৰ পৰা। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগি থাকে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব আৰু কমেণ্ট ছেকশ্যনত জনাব অনাগত দিনত আৰু কি টপিকৰ ওপৰত ভিডিঅ' লাগে। চ' থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইউৰ ডে। হেপী লাৰ্ণিং। গড ব্লেছ ইউ অল। থেংক ইউ।